হেল্ল' ফ্ৰেণ্ডছ, মই এমাহতকৈ বেছি মই অৰুণাচলত আছোঁ আৰু মই আজি আপোনালোকক কিছুমান দৃশ্য দেখাম অৰুণাচলৰ। এইটো হ'ল অৰুণাচলৰ দাপোৰিজো ডিষ্ট্ৰিক্ট আৰু মই ইয়াত এমাহ ধৰি আছোঁ। এইটো হ'ল অৰুণাচলৰ ভিউ, ইমান ধুনীয়া চব। এই অৰুণাচলৰ পাহাৰ চব আৰু নদীও। এয়া অৰুণাচলৰ পাহাৰ, ৰাতিপুৱাৰ দৃশ্য আপোনালোকে চাব পাৰে। চৰি বন্ধুসকল, ভ্লগিঙত মোৰ একো এক্সপিৰিয়েঞ্চ নাই, তাৰ বাবে ক্ষমা কৰিব। অৰুণাচলৰ চাৰ্চলৈ আহিছোঁ আজি। আহিছোঁ অৰুণাচলৰ চাৰ্চ। মেইনলি টাইম পাছ কৰিবলৈ নদী ফালে আহিছিলোঁ। নদী বিউটিফুল প্লেচ আই হেভ এভাৰ চিন দ্য ফগ। ৱাও, জাষ্ট ৱাও, ছানছেট ভিউ হয়। এইটো দেখিবলৈ বৰ ধুনীয়া।